আজি বিশ্বনাথ চাৰিআলিত 25 জুলাই সমগ্ৰ অসমৰ লগতে ইয়াতো মণিপুৰত যি নাৰী নিৰ্যাতনৰ ঘটনা হৈ আছে সেয়া লৈ অকল নাৰী নিৰ্যাতন বুলিয়ে নহয় মণিপুৰত এতিয়া গৃহযুদ্ধ সদৃশ পৰিৱেশ এটা হৈ আছে, তাকে লৈ মণিপুৰ সংহতি দিৱস পালন কৰা হৈছে। আজি মণিপুৰত যি সংঘটিত হৈছে কাইলৈ পৰহিলৈ যে অসমত নহ'ব তাৰ কোনো কাৰণ নাই, হ'বই পাৰে যেতিয়াই তেতিয়াই। আৰু বিজেপিৰ ডাবল ইঞ্জিন চৰকাৰ, মানে তেওঁলোকৰ কেন্দ্ৰতো তেওঁলোকৰ চৰকাৰ আছে, ৰাজ্যতো তেওঁলোকৰ চৰকাৰ আছে, তাৰপিছতো গৃহ বিভাগৰ এই চৰম দুৰ্বলতা আৰু তেওঁলোকৰ বিফলতাকে সূচায়। এই ধৰণৰ কোনো ঘটনা চৰকাৰীভাৱে তেওঁলোকে যদি প্ৰশ্ৰয় নিদিয়ে সংঘটিত হৈ থকাৰ কোনো কথা নাই। 80 দিন, 2 মাহ, 3 মাহ, আজি 2 মাহ অতিক্ৰম কৰিলে, তেনেকুৱা সময়লৈকে যদি এই কথা এই ধৰণৰ কাণ্ডক নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়াহ'লে এখন চৰকাৰ থকা আৰু নথকাৰ মাজত পাৰ্থক্যটো কি? তেওঁলোকে সকলো ফালৰ পৰা বিফল হৈছে। এই চৰকাৰে এতিয়া অকল ৰাজনীতিৰ কাৰণে তেওঁলোকে নিৰ্বাচনৰ সময়ত তেওঁলোকৰ গোটেই কৰ্মকাণ্ড হৈছে নিৰ্বাচনমুখী। তেওঁলোকে যেতিয়া নিৰ্বাচন থাকে কোনো এখন ৰাজ্যত, কোনো সৰু আটাইতকৈ সৰুতকৈ সৰু এটা নিৰ্বাচনতো তেওঁলোকৰ ডাঙৰ ডাঙৰ নেতা আহি ভাষণৰ পিছত ভাষণ দিয়েহি, তেওঁলোকৰ মানুহ আহিয়েই থাকে। অথচ ইয়াত মণিপুৰত যি ঘটনা হৈছে তাত যাবলৈ নেডাৰ এজন কাৰ্যকৰ্তাৰ যাবলৈ সময় নহ'ল। গৃহমন্ত্ৰী আহিছিলে, আহি পেলাই তেওঁ ইণ্টাৰনেট বন্ধ কৰি থৈ গ'ল, যাৰ ফলত 4 মে'ত হোৱা ঘটনাটো মানুহে গম পাইছে আজি, এই অলপ দিন আগতে। গতিকে এই গোটেই কথাখিনিয়ে দেখুৱায় যে সম্পূৰ্ণভাৱে ই চৰকাৰৰ পৃষ্ঠপোষকতাত হৈ আছে। আটাইতকৈ ডাঙৰ কথাটো হৈছে তাত যি এই নিৰ্যাতন হৈছে, এই নিৰ্যাতনৰ বলি কাৰ্গিলত যুদ্ধ কৰি অহা এজন সেনাবাহিনীৰ মানুহে তেওঁ নিজে মুখে স্বীকাৰ কৰিছে যে মই দেশ মাতৃৰ কাৰণে যুদ্ধ কৰিলোঁ কিন্তু নিজৰ পত্নীক বচাব নোৱাৰিলোঁ। ইয়াতকৈ ডাঙৰ দুখৰ কথা কি হ'ব পাৰে? গতিকে এই চৰকাৰখনে তেওঁলোকে নিজৰ বাহিনী এটাক তাকো তেওঁলোকে সুৰক্ষা দিব পৰা নাই, তেওঁলোকৰ পৰিয়ালৰ মানুহক সুৰক্ষা দিব পৰা নাই, দেশৰ সকলো স্তৰৰ সকলো মানুহক হলঠেকত পেলাইছে। আজি মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি যিবিলাক সামাজিক অন্যান্য কথা আছে সেইবিলাকতো আছেই, এতিয়া গৈ পেলাই গৃহযুদ্ধটো বাকী আছিলে তাৰো সূচনা কৰি দিছে। অষ্টলক্ষ্মী অষ্টলক্ষ্মী কৈ থাকে তেওঁলোকে উত্তৰ পূবক, এই উত্তৰ পূবৰ প্ৰতি তেওঁলোকৰ কোনোদিনে ভাল ভাৱনা নাই। মণিপুৰখন ভাৰতৰ ভিতৰত আছেনে ভাৰতৰ বাহিৰত এতিয়া আমি আকৌ এবাৰ চিন্তা কৰিবলৈ বাধ্য হৈছোঁ এই গোটেই ঘটনাবিলাকৰ পৰা। মণিপুৰ বা উত্তৰ পূবৰ আমাৰ নিজা কিছু সমস্যা আছে, কিন্তু মণিপুৰ বা উত্তৰ পূবত কোনোদিন ক'তো ধৰ্ম বা জাতিৰ নামত মানুহে এনেকৈ ভাগ ভাগ হোৱা আগতে কেতিয়াও দেখা পোৱা যোৱা নাই। য'তেই বিজেপিৰ চৰকাৰ হৈছে তাতেই এই ধৰণৰ ঘটনাবিলাক হৈছে। তাৰ মূলতঃ হৈছে RSSৰ নীতি। RSSে তেওঁলোকে ব্ৰিটিছে যি ডিভাইড এণ্ড ৰুল পলিচি ফ'ল' কৰে তেওঁলোকে একেটা নীতিকেই ফ'ল' কৰি আহিছে, ফলত তেওঁলোকে ভাগ কৰা আৰু শাসন কৰা সেই নীতি খৰগত কৰি মানুহৰ মাজত যুদ্ধ বিগ্ৰহ লগোৱা এয়াই কৰি আছে। গতিকে য'তেই বিজেপি চৰকাৰ গৈছে ত'তে এই ধৰণৰ অশান্তিবিলাক হৈছে। এই অশান্তি শীঘ্ৰেই নিৰ্মূল হ'ব লাগে। চৰকাৰী ব্যৱস্থা যদি আছে গণতান্ত্ৰিকভাৱে এই ব্যৱস্থাক সম্পূৰ্ণ দমন কৰি শান্তি প্ৰতিষ্ঠা কৰিব লাগে। আমি ভালদৰে জানো যেতিয়া আমাৰ কোভিডকালীন সমস্যা, যেতিয়া কোভিডৰ সময়ত আমি ঘৰৰ ভিতৰত সোমাই আছিলোঁ, আমাৰ নিশ্চয় মনত আছে উত্তৰ প্ৰদেশৰ মনীষা বাল্মীকিৰ কথা। সেই মনীষা বাল্মীকিজী আছিল এগৰাকী দলিত ছোৱালী আছিল। সেই দলিত ছোৱালী আমি যদি ইউপিৰ ফালে যাওঁ, আমি যদি দক্ষিণ ভাৰতত বাকী যদি অন্যান্য হাৰিয়ানা চাৰিয়ানাত যাওঁ, আমি বাছে চাছে দেখা পাওঁ ডাঙৰ ডাঙৰ ফলক, ডাঙৰ ডাঙৰ পাঞ্জাৱপতি ট্ৰাকৰ ফলকত পিছফালে লিখা থাকে বেটী বচাওঁ বেটী পঢ়াওঁ। কিন্তু বাস্তৱত আজি আমি দেখিছোঁ এই কেন্দ্ৰৰ শান্তি ঘূৰাই অনা, গণহত্যা, ধৰ্ষণ, মহিলাৰ ওপৰত নিৰ্যাতন বন্ধ কৰা দাবীত আজি আমাৰ CITU, কিষাণ সভা, মহিলা সমিতি, DYFI, SFI মিলিতভাৱে গণসংগঠনসমূহে আন্দোলন কৰিছে। আমিও বিশ্বনাথ চাৰিআলিত এই আন্দোলনৰ অংশ হিচাপে ইয়াতে অৱস্থান কৰিছোঁ আৰু
হত্যা হিংসা নারী নির্যাতনের প্রতিবাদ করেছো। মণিপুরত সোনকালে শান্তি ঘুরাই আনক, জনসাধারণের সম্পত্তির নিরাপত্তা দিয়ক, এই ব্যবস্থা করার কারণে আজি কেন্দ্র আর রাজ্য দুটাতে বিজেপি সরকার নির্লজ্জভাবে আজি আড়াই মাসকে বেশি হল এই ঘটনা আজি তাত ঘটি আছে। গতি এই আর এস এস দ্বারা গঠিত বিজেপি যে পার্টির সরকার কেন্দ্র রাজ্যত, এই সরকারে আজি নির্লজ্জভাবে তার ঘটনা হস্তক্ষেপ করিব পারা নাই। বিশেষকে হিন্দু আর খ্রিস্টান এই ধরনের ঘটনা আজি তাত রং দিবলে ভোটের রাজনীতি করব বিচারি আছে। গতি এই ভোটের রাজনীতি বন্ধ করে জনসাধারণের নিরাপত্তার কারণে কাম করার কারণে আর নারী নির্যাতন বন্ধ করা, নারী সুরক্ষা দিয়ে জিন্দাবাদ।